আজি সাইবার অপরাধিক বিচাৰি নুনমাটি পালেহি হায়দৰাবাদ আৰক্ষীৰ দি দল হায়দৰাবাদৰ এজন অভিযন্তাৰ অশ্লীল ভিডিঅ' প্ৰস্তুত কৰা এটা সাইবার অপরাধী চক্ৰক বিচাৰি গুৱাহাটীত উপস্থিত হয় হায়দৰাবাদ আৰক্ষীৰ দলটো হাতগাঁৱৰ বাঘৰ বাৰীৰ পৰা গ্ৰেপ্তাৰ কৰে ইলাহি বক্সু নামৰ এজন লোকক পেছা দৰ্জী ইলাহি বক্সুৱে মুম্বাইৰ ক্ৰাইম ব্ৰাঞ্চৰ নামত হায়দৰাবাদৰ জে দক্ষিণামূৰ্তি নামৰ অৱসৰপ্ৰাপ্ত অভিযন্তাজনৰ পৰা লুটিছিল ধন অভিযন্তা জে দক্ষিণামূৰ্তিক 3 জুলাই সন্ধিয়া ফোনযোগে গোচৰ থকা বুলি কৈ গ্ৰেপ্তাৰ ভাবুকি দিয়ে তাৰ পিছতে অভিযন্তাজনৰ মোবাইললৈ প্ৰেৰণ কৰে অশ্লীল ভিডিও সন্মানৰ খাতিৰত অভিযন্তাজনে কিছু ধন প্ৰদান কৰে ইলাহি বক্সিক SBI বেংকৰ একাউণ্টত পৰৱৰ্তী সময়ছোৱাত ইলাহি বক্সিয়ে প্ৰবঞ্চনাৰে অভিযন্তাজনৰ পৰা 4,82,00,000 টকা লুটি লয় যে দক্ষিণামূৰ্তিয়ে এই সন্দৰ্ভত হায়দৰাবাদ আৰক্ষীৰ ওচৰত দিয়া গোচৰৰ পিছতে আৰক্ষীয়ে মহানগৰী হাতগাঁৱৰ বাঘৰ বৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে চাইবাৰ অপৰাধী ইলাহি উল্লেখযোগ্য যে জে দক্ষিণামূৰ্তি হায়দৰাবাদৰ TS বিভাগৰ অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তা এই অভিযানত হায়দৰাবাদ আৰক্ষীয়ে সহায় কৰে হাতগাঁও আৰক্ষীয়ে চাইবাৰ অপৰাধী ইলাহি বক্সিক লৈ যোৱা হৈছে হায়দৰাবাদলৈ